আজি বেছি সোনকালে উঠিলো নেকি? লে পাক দৌৰি আহো, গাটো ভাল লাগিব। এই চকুলৈকে হেডলাইন মাৰিছে, কোন? ডিঙিটোত ধৰি চুচৰাই থানালৈ লৈ যাম। আমি কি চাই থাকিম? কি কৰিবি? অন ডিউটি টাচ কৰিছা? এই বাটে বাটে বল, আমি আমাৰ পাৱাৰ দেখুৱাই দিম। বল এ বল বল বল, কি পাৱাৰ দেখুৱাবি? এঘণ্টা হৈ গ'ল ভাত খোৱা, এতিয়ালৈকে ভাত কেইটামান খাবলৈ সময় নাপাইছো। পানী বটলটো হয় ছাৰ, মই 10 মিনিটত গৈ আছো ছাৰ। হয় কেকে ছাৰ, দেখোন তোমাৰ এক্সিডেণ্ট হ'ল নেকি? বাকলি বা বিহু মাৰিবা আৰু। অঁ, 6 তাৰিখলৈকে ইলেকশ্যনৰ ডিউটি মাৰিম, তাৰপিছত বিহু মাৰিম। কণ্ট্ৰল ৰুমত ইয়াৰ দায়িত্ব কোনে ল'ব? হা, 2 মে'লৈকে নিষ্ঠাৰ নাই। বাকলি কণ্ট্ৰল ৰুমতে বিহু মাৰিম। ও খাটনিয়া, কি হল এইবিলাক? খাটনিয়া, ও কমল স্যার, ও কমল, তেতিয়া লিভাই এলাম দিয়ে তেতিয়াই বাঘ ওলাই। ও জীৱনত প্ৰথমবাৰ ভাত খোপা পৰি গৈছে চাচোন। মুখৰ পৰা ভাত পৰিছে, কাবা কিবা হৈছে নি বাৰু? অকলি যৌৱন দৈ মাৰ কবি গৈ বাটত লগে পালে জুৱাই বুলি বলৈ ঐ মেখেলা পিন্ধিলে জয় লাগে বুড়ি বুড়ি এই পৰক চিলাই লবি চুটি চুটি কৰি জয় এ নানানি নিনি না এ নানানি নিনি না এ উকলি যৌৱন দৈ মাৰ কবি গৈ মাৰিলে বাচে নাবাচে ঠিক নাই। আহ আহ আহ
পাহাড় দেখাব লাগিব পাহাড় কি পাহাড় দেখাব বাটৰ কচু ওপৰত গাত ঘূৰি লৈছে এটা পাহাড় দেখাব লাগে দৰকাৰে নাই নহয় মানুহৰ লগত ফেপে পাতি ধৰিবলৈ সফটৱেৰ ষ্টাফৰ মানুহ নহয় যে সহ্য কৰি থাকিব ইমান বুজাওঁ আপোনাক হা কেতিয়া নুবুজে এতিয়া পাইছে মজাটো এ মইনো কি দুখ কৰিলো কাটি পেলাইছো এতিয়া জাষ্ট মই টেষ্টটো ৰখিবলৈ এনেকৈ লগাই দিছোঁ পিছত কিন্তু ভালকৈ ড্ৰেছিং এটা কৰিব লাগিব আৰু কিন্তু আপুনি টিটেনাষ্টা ল'ব লাগিব দেই চুই নাথাকিবচোন কি কৰা যায় খাৰগৰীয়া তাকে মেম ইমান বুজালো মানুহটোক একোৱেই নুবুজে চব কথাই তেওঁ লাইটলি লয় মইতো হাৰি গলো মেম ছাৰ মই কি কওঁ সিহঁতক আমাৰ পাৱাৰটো নেদেখুৱাই নেকি বৰ বেয়া হ'ল দেই ঘটনাটো জখমটো কিন্তু বৰ বেয়াকে হৈছে হস্পিটেলত ৰাখিব লাগিব নেকি এডমিট কৰা হয় ভাল আছিলে নামানে নহয় মানুহটো জোৰ জবচ কৰি হলেও এডমিট কৰাব লাগিব ব্লাডটো বেছিকে ওলালে প্ৰব্লেম হ'ব কিন্তু তুমি লগত থাকিবাচোন মই বেছি ব্লাড চাব নোৱাৰো মূৰটো ঘূৰাই আহে তুমি নাৰ্চ চোন নাৰ্চ কি মূৰটো ঘূৰাব নোৱাৰে মানে কি যে কথাবোৰ কৈ থকা নহয়